নমস্কার বন্ধুকল বন্ধুকল যিসকল ছাত্ৰছাত্ৰীয়ে 2022 বৰ্ষত আসাম পলিটেকনিক বা পেয়াৰ 2022 এণ্ট্ৰেঞ্চৰ বাবে অনলাইন এপ্লাই কৰিছিলে, চ' তেওঁলোকৰ ইতিমধ্যে এডমিট কাৰ্ডটো আহিছে। অৰ্থাৎ পেয়াৰ 2022ৰ যিটো এডমিশ্যন টেষ্ট, যিটো এণ্ট্ৰেঞ্চ দিব লাগে, তাৰ পৰা যিটো এডমিট কাৰ্ড, চ' এডমিট কাৰ্ডটো ইতিমধ্যে আহি গৈছে। ত' আপোনালোকে নিজে নিজে এডমিট কাৰ্ডটো কেনেকৈ ডাউনলোড কৰিব এইটো ভিডিঅ'ত আজি আপোনালোকে গোটেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম, যেনেকৈ আপোনালোকে নিজৰ যিটো এডমিট কাৰ্ড সেইটো ডাউনলোড কৰিব পাৰিব। লগতে যিসকলে যি ইয়াত এপ্লিকেশ্যন নম্বৰ সেইটো হেৰুৱাই গৈছে বা মনত নাই বা পাহৰি গৈছে, তেওঁলোকেও এই যি এডমিট কাৰ্ডটো সেইটো ডাউনলোড কৰিব পাৰিব। তো কেনেকৈ ডাউনলোড কৰিব সেই বিষয়ে মই আপোনালোকক জনাম এইটো ভিডিঅ'ত। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। ভিডিঅ' ষ্টাৰ্ট কৰোঁতে সৰু এটা ৰিকুৱেষ্ট, যদি আপোনালোকে ভিডিঅ'ত লাইক কৰে লাইক কৰিব, চেনেলটো যদি নতুনকৈ আছে তাহলে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবৰ কাগত যিটো বেল আইকন সেইটো প্ৰেছ কৰি দিব, পৰৱৰ্তী ভিডিঅ' ন'টিফিকেশ্যন পৰা সকলো কাগত পোৱাৰ বাবে। আপোনালোকে dte.assam.gov.in এই ৱেবছাইটলৈ আহিব লাগিব। অহাৰ পিছত আপোনালোকে দেখিব লাগিব অনলাইন এপ্লিকেশ্যন ফৰ পেড 2022, ইয়াৰ প্ৰতি ক্লিক কৰিব, অ'কে বটনত ক্লিক কৰি দিব। চিম্পলি এনেকৈ দিয়াৰ পিছত আপোনালোকে এনেকৈ আপোনালোকে আহি যাব। ইয়াতে চাওক লিখা আছে যে ইছ্যু অফ এডমিট কাৰ্ড, অনলাইন এডমিট কাৰ্ড এইটো যিটো দিয়া আছে সেইটো ইয়াতে দিয়া আছে। তো আপোনালোকে ইয়াতে ডেটটো টাইমটো ইয়াতে দেখিবলৈ পাইছে। চ' আপোনালোকে ইয়াতে সেইটো কি কৰিব লাগিব, তো আপোনালোকে কি কৰিব লাগিব এডমিট কাৰ্ড ডাউনলোড কৰাৰ বাবে, এই পেজত আহি আপোনালোকে দেখিবলৈ পাব যে এপ্লিকেণ্ট লগ ইন। চ' আপোনালোকে এপ্লিকেণ্ট লগ ইন বাটনত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰা দিয়াৰ পিছত আপোনালোকে ইয়াতে এপ্লিকেশ্যন নম্বৰটো আপোনালোকে ইয়াতে টাইপ কৰিব লাগিব আৰু ইয়াতে ডেট অফ বাৰ্থটো আপোনালোকে টাইপ কৰিব লাগিব। চিম্পলি মই ইয়াতে এটা টাইপ কৰি আপোনালোকক দেখুৱাম। ইয়াতে মই টাইপ কৰি দিছোঁ, ইয়াৰ পিছত ইয়াতে কি কৰিম, ইয়াতে যি লগ ইন বটম আছে লগ ইন বটমত ক্লিক কৰিম। লগ ইন বটমত যেতিয়াই ক্লিক কৰিম ইয়াতে আপোনালোকে প্ৰফাইলটো আপোনালোকে এনেকুৱা দেখিবলৈ পাব। চ' মই গোটেইখিনি হাইড কৰি দিছোঁ। ইয়াতে আপোনালোকে তলত চাবলৈ পাইছে যে ইয়াতে চাওক লিখা আছে প্ৰিণ্ট এডমিট কাৰ্ড, ইয়াতে আপোনালোকে সেইটো ক্লিক কৰিব লাগিব আৰু এ4 চাইজ পেজত আপোনালোকে এইটো প্ৰিণ্ট কৰিব লাগিব। চিম্পলি আপোনালোকে ইয়াৰ সৈতে ক্লিক কৰিব, ইয়াৰ সৈতে ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা আহি যাব। হাঁ আপোনালোকে ইয়াতে দেখিবলৈ পাব, ইয়াতে চাওক ৰোল নম্বৰটো আপোনালোকে দেখিবলৈ পাইছে, মই গোটেইখিনি আপোনালোকে দেখুৱাৰ নাই। ইয়াতে চেণ্টাৰটো আপোনালোকে দেখিবলৈ পাইছে আৰু ইয়াতে এডমিশ্যন টেষ্ট 24 জুলাই Sunday ৰাতিপুৱা 10 বজাৰ পৰা 12 বজালৈ হ'ব। তো এইখিনি আছিলে আৰু তলত আপোনালোকে দেখিবলৈ পাব ইয়াতে কিছুমান আপোনালোকে দেখিবলৈ পাব যে ইনষ্ট্ৰাকশ্যন সেইবিলাক আপোনালোকে মানিব লাগিব, কেতিয়া কি কৰিবলৈ সেইবিলাক দি আছে। আৰু তাতে OMR চেপটো আছে, OMR চেপটো আপোনালোকে কেনেকৈ ফিল আপ কৰিব লাগে, যদি সেইটো নাজানে আপোনালোকে কমেণ্ট কৰিব যে এইটো আপুনি সুন্দৰকৈ বা এইটো যাতে ভুল নহয় কেনেকৈ ফিল আপ কৰিব লাগে সেই বিষয়ে মই আপোনালোকৰ নেক্সট ভিডিঅ'ত আপোনালোকৰ যদি প্ৰয়োজন হয় তেনেহ'লে এইটো ভিডিঅ' লৈ আহিম। তো এইখিনি আছিল আপোনালোকক জনাব লাগে কেনেকৈ আপোনালোকে এইটো প্ৰিণ্ট কৰিব। তো বন্ধুসকল যদি ভিডিঅ' ভাল পাইছে লাইক কৰিব, চেনেলটো যদি নতুনকৈ আহিছে এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, কাৰণ যদি বেল আইকন সেইটো প্ৰেছ কৰি দিব, পৰৱৰ্তী ভিডিঅ' ন'টিফিকেশ্যন বাৰ সকলোতকৈ আগত পাৰিব। আৰু লগতে আপোনালোকক এটা কথা কৈছোঁ যে যিসকলে এডমিশ্যন যিটো এপ্লিকেশ্যন নম্বৰ সেইটো হেৰুৱাই গৈছে বা নাই, তেওঁলোকে হোৱাটছএপত নাম্বাৰ আছে, ডিস্ক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ আছে, তাৰ পৰা কণ্টেক্ট কৰিব, তেওঁলোকক নিশ্চয় সহায় কৰা হ'ব এই বিষয়ে।